Good morning. ভালে আছা সবে? লাস্ট ক্লাছত আমি পার্ট 1 পঢ়িলো কার্বন আৰু যৌগৰ। আজি আমি লেকচার 2 পার্ট 2 পঢ়িম কার্বন আৰু যৌগ। আজি প্ৰথমত মই এখন তালিকা দিম। প্ৰথম তালিকাখন কেনেকৈ বনাইছো তাৰ বিষয়ে মই কৈ আছো। এতিয়া চাবা হা, মই ইয়াত এখন তালিকা বনাইছো। তাতে কি কি চাইছো চাবা। যৌগ লিখিছো, এতে নাম লিখিছো, ইয়াত এটা আমি শব্দ লিখিছো এলকেন। কি লিখিছো? এলকেন। মই এইখিনি বস্তু অলপ ডিটেইলছত বুজাই দিওঁ মই এইগিলা কি বস্তু হয় আচলতে। এতিয়া চাবা এলকেন, আগতে বুজি লোৱা এলকেন। এতিয়া এলকেন শব্দটোত দুটা মৌল আছে, কাৰ্বন আৰু এটা আছে হাইড্ৰোজেন। হৈছে এতিয়া কাৰ্বন যদি এনটা থাকে, হাইড্ৰোজেন এলকেন হবা লাগলি টুৱাইচ এন প্লাস 2 হবা লাগব আৰু আগত এটা বান্ধনী থাকব। যদি কাৰ্বনৰ সংখ্যা n হয় তেন্তে হাইড্ৰোজেনৰ সংখ্যা কাৰ্বনত চাই দুগুণ বেছি আৰু 2 যোগ হ'ব। ঠিক একেদৰে আন এটা যৌগৰ নাম আছে এলকিন। এটো এটা কাৰ্বনৰ যৌগ। ইয়াত কাৰ্বনৰ সংখ্যা যদি n হয় তেন্তে হাইড্ৰোজেনৰ সংখ্যা কিমান হ'ব? টুৱাইচ n, মানে কাৰ্বনৰ সংখ্যাত চাই কিমান থাকিব? দুগুণ বেছি থাকিব। অৰ্থাৎ কাৰ্বন যদি এটা থাকে হাইড্ৰোজেন কেইটা থাকিব? দুটা। কার্বন যদি দুটা থাকে হাইড্ৰোজেন কেইটা থাকবো? চাৰিটা। ঠিক একেদৰে আৰু এটা যৌগৰ নাম আছে, তাৰ নাম হৈছে তোমাৰ এলকাইন। এলকাইনতো কি হ'ব? 6NH2n-2। কার্বন যিমানটা আছে হাইড্ৰোজেন তাৰ দুগুণ হৈ 2 তাৰে পৰা কম আছে। যদি কার্বন দুটা থাকে হাইড্ৰোজেন কিমান হ'ব? 2 দুগুণ 4, 4 পৰা 2 গেলি কিমান? 2। অৰ্থাৎ কার্বন দুটা থাকলে হাইড্ৰোজেন কেইটা থাকব? এলকাইনত দুটা। তাৰে পিছত এলকনৰ নামৰ উচ্চাৰণত সদায় কি আহিব? তোমাৰ এন উচ্চাৰণ আহে, এন। এলকিনৰ নামৰ উচ্চাৰণত সদায় কি আহিব? ইন। আৰু এলকাইনৰ নামৰ উচ্চাৰণত সদায় কি আহিব? তোমাৰ আইন। এন, ইন, আইন এইবিলাক উচ্চাৰণত কিছুমান শব্দ আহে। বুজাই দিম মই তালিকাখন লিখি থাকিলে চাবা। এইখিনি লিখি লোৱা বাস। এতিয়া মই এই তালিকাখন সম্পূৰ্ণ কৰি দি আছো। এই তালিকাখন যদি তুমি মুখস্থ ৰাখছা না, তুমি আর সায়েন্স লবা পারা, অকাত তোমার হাত আহি গৈছে। একদম সহজ কথা আমি বুজাই দি আছো। হৈছে এতিয়া চোৱা কাৰ্বনৰ যৌগবিলাকৰ নাম চাম। চোৱা কাৰ্বন মানে কি বুজাও আমি? চি। ইথান কাৰ্বনৰ বাচ্চা কেইটাৰ অৰ্থাৎ পুলাহান কেইটাৰ নাম চাম আমি। কাৰ্বনৰ প্ৰথম পুলাহান অৰ্থাৎ কাৰ্বনৰ প্ৰথম যৌগটোৰ নাম হৈছে C1। 2 নম্বৰটোৰ নাম হৈছে তোমাৰ C2। 3 নম্বৰ লৰাটোৰ হৈছে নাম C3। 4 নম্বৰটোৰ নাম হৈছে C4। 5 নম্বৰটোৰ নাম হৈছে C5 আৰু 6 নম্বৰটোৰ নাম হৈছে C6। ক্লাস 10ত তোমালোকে 6টা কাৰ্বনৰ বিষয়ে জানিলে হ'ব। কাৰ্বনৰ প্ৰথম লৰাটোৰ নাম কি? C1 আৰু তাৰ নাম কি? মিথ। কাৰ্বনৰ 2 নম্বৰ লৰাটোৰ নাম কি? ইথ। কাৰ্বনৰ তৃতীয় লৰাটোৰ নাম কি? প্ৰপ। কাৰ্বনৰ চতুৰ্থ লৰাটোৰ নাম কি? বিউট। কাৰ্বনৰ পঞ্চম লৰাটোৰ নাম কি? পেন্ট। আৰু কাৰ্বনৰ 6 নম্বৰ লৰাটোৰ নাম কি হ'ব তোমাৰ? হেক্স। এইখিনি কথা বুজি গলা? মিথ, ইথ, প্ৰপ, বিউট, পেন্ট, হেক্স। ইকাটা নাম মুখস্থ ৰাখবা লাগব। এটা কাৰ্বনৰ নাম হলি মিথ, দুটা কাৰ্বন হলি ইথ, তিনটা কাৰ্বন হলি প্ৰপ, চাৰিটা কাৰ্বন হলি বিউট, পাঁচটা কাৰ্বন হলি পেন্ট, ছয়টা কাৰ্বন হলি তাৰ নাম কি হ'ব? হেক্স। এতিয়া আমি এলকেন বিলাকৰ নাম লিখিম। কাৰ্বনৰ যৌগ বিলাকৰ এলকেন কেটাৰ নাম লিখিম। মানে কেনেহেন কথা জানা? ধৰা হল এইটো উপাধি হৈছে মহম্মদ, এইটো খান আৰু এইটো হৈছে তোমাৰ আক্তাৰ। তেন্তে মিথ মহম্মদ, মিথ খান, মিথ আক্তাৰ উপাধি বিলাক মানে মই এতিয়া দিম চাবা। এতিয়া মিথ যদি মই এলকেন হবা লাগে, মিথ যোগ কি হ'ব? এন। তেন্তে মিথৰ লগত যদি মই এন যোগ কৰো কি হ'ব? কোৱা? মিথেন। কি নাম হ'ব? মিথেন। এতিয়া আমি মিথেনৰ সংকেতটো কৰিম চাবা। চি। এতে মিথেনত মিথ যোগ এন না, মিথত কাৰ্বন কেইটা আছে? এটা আছে আৰু হাইড্ৰোজেন তাত দুগুণ হ'ব। তেন্তে এনৰ মানটো কিমান বহাই দিলো মই? এইটো এন দে, টুৱাইচ এন প্লাস 2 আছে না? তেন্তে 2 * 1 + 2 মানে কিমান হ'ব? 4। তেন্তে মিথেনৰ সংকেতটো কি হ'ল? C1H4। একটো থাকা নাথাকা একে কথা আমি গমে পাম, গতিকে মিথেনৰ সংকেতটো কি হ'ব তোমাৰ? CH4। বুজি পালা? ঠিক একেদৰে মই ইথৰ ক্ষেত্ৰত চাম। ইথ যোগ এন কি নাম হ'ব? ইথেন। আৰু ইথেনৰ সংকেতটো কি হ'ব?
C2 এতে n ৰ মান 2 আহিব আৰু ইয়াত কি হ'ব 2 2 গুণ 4 6 C2H6 প্ৰপৰ ক্ষেত্ৰত নাম কি হ'ব প্ৰপেন কি নাম হ'ব C3H8 বিউটৰ ক্ষেত্ৰত নাম কি হ'ব বিউটেন সংকেতটো কি হ'ব C4H10 পেন্টৰ ক্ষেত্ৰত নাম কি হ'ব তোমাৰ পেন্টেন সংকেতটো কি হ'ব C5H12 আৰু হেক্সৰ ক্ষেত্ৰত কি নাম হ'ব হেক্সেন সংকেতটো কি হ'ব C6H14 এইখিনি ইকাটা আইছে এলকেন বিলাকৰ নাম বুজি পাইছা পাইছে এতিয়া আমি নেক্সট পঢ়িম এলকিন আৰু এলকাইনৰ কথা এতিয়া চাবা মিথৰ এলকিনো নাই এলকাইনো নাই মিথৰ ক্ষেত্ৰত এলকিন আৰু এলকাইন পোৱা নাযায় কিয় নাপায় মই অলপ দেৰিকে কম যদি মিথৰ ক্ষেত্ৰত এলকিন পালা হয় নাম কি হলা হয় মিথ যোগ ইন কি নাম মিথিন মিথ যোগ ইন মিথিন কিন্তু মিথিন নামৰ কোনো যৌগ পৃথিৱীত আৱিষ্কাৰে নাই কিয় নহয় হেতু আমি পাছত পঢ়িম অলপ পিছত মই ভালকে বুজাই দিম হ'ব এতিয়া আমি ইথৰ ক্ষেত্ৰত আহো ইথ যোগ ইন কি নাম হ'ব ইথিন ইথিন সংকেতটো কি হ'ব চাবা ইথিনত কাৰ্বনৰ সংখ্যা কেইটা থাকে দুটা আৰু হাইড্ৰোজেন কিমান আছে চাবা টুৱাইস n মানে কেইটা হ'ব চাৰিটা C2H4 কাৰ্বন যেইটা আছে হাইড্ৰোজেনৰ দুগুণ হলি তাক কি বুলি কম আমি এলকিন আৰু ইথক কি বুলি কম ইথিন প্ৰপক কি বুলি কম প্ৰপিন কি হ'ব C3H6 বিউটক কি বুলি কম বিউটিন C4H8 পেন্টক কি বুলি কম পেন্টিন কি হ'ব C5H10 আৰু হেক্সক কি বুলি কম হেক্সিন কি হ'ব সংকেত C6H12 বুজি পাইছা এতিয়া আমালকে পঢ়িম হেকত এলকাইনৰ কথা ইথান চাবা মিথৰ ক্ষেত্ৰত এলকাইন পোৱা নাযায় দেৰিকে কম কিয় নকয় কাৰণ যদি পালা হয় নাম কি হলা হয় মিথ যোগ আইন কি নাম মিথাইন মিথাইন নামৰ কোনো যৌগ পৃথিৱীত নাই নেক্সট আমি ইথৰ ক্ষেত্ৰত আহো ইথ যোগ আইন কি নাম হ'ব ইথাইন সংকেতটো কি হ'ব C2H ইথান ইথাইনৰ সংকেতত চোৱা CnH2 -2 আছে এলকাইনৰ গতিকে কাৰ্বন যিমান আছে হাইড্ৰোজেন তাত দুগুণ হৈ 2 কম হ'ব তেন্তে কাৰ্বন আছে কেইটা আছে দুটা হাইড্ৰোজেন কিমান হ'ব 2 2 গুণ 4 4 পৰা 2 গলি 2 C2H2 প্ৰপৰ ক্ষেত্ৰত নাম কি হ'ব প্ৰপাইন C3H4 বিউটৰ ক্ষেত্ৰত নাম কি হ'ব বিউটাইন C4H6 পেন্টৰ ক্ষেত্ৰত নাম কি হ'ব পেন্টাইন কি হ'ব C5H8 আৰু হেক্সৰ ক্ষেত্ৰত কি হ'ব হেক্সাইন C6H10 এই লিষ্টখন মুখস্থ ৰাখবা লাগিব ইখান মই এই কথাটো কম এই দুটা যৌগ কিয় নকয় ইখান লিখি লোৱা অলপ মোৰ দেখাত অসুবিধা হৈছে অলপ অস্পষ্ট হৈছে তোমালোকে বুজি পাইছা কেনেকৈ লিখবা লাগিব কেনেকৈ লিখি লোৱা বাস ইথান আমি এটো সাইডিং মিথিন আৰু মিথাইন কিয় নকয় মিথিন আৰু এটাৰ নাম আছিল কি মিথাইন মিথিন আৰু মিথাইন কিয় নকয় এটা আছে মিথিন যদি হ'ব লাগে তেন্তে কাৰ্বন আৰু কাৰ্বনৰ মাজত দুটা বন্ধনী আহিবা লাগে আৰু মিথাইন হ'ব লাগলি কাৰ্বন আৰু কাৰ্বনৰ মাজত তিনটা বন্ধনী হ'ব লাগে কিন্তু মিথ মানে কাৰ্বন আছে এটা ইদান এটা কাৰ্বনে কাৰ লগত দুটা বন্ধনী করব সেই কাৰণে মিথিন নাপয় মিথাইন হ'ব লাগলে কাৰ্বন কাৰ্বনৰ মাজত কেইটা লাগে তিনটা বন্ধনী লাগে কাৰ্বনে আছে এটা হে কাৰ লগত তিনটা বন্ধনী করব কাৰ্বনৰ লগত কৰিব লাগিব কাৰ্বন আছে যে এটা সেই কাৰণে এই যৌগটো নাপয় দেখিলো হৈ গিছে ইথান আমি চিত্ৰ বনাম কিছুমান এই চ্যাপ্টাৰটোৰ মেইন ইম্পৰ্টেন্ট টপিক হৈছে চিত্ৰবিলাক এতিয়া এই চ্যাপ্টাৰটোত আমি কাৰ্বন যৌগবিলাকৰ দুই প্ৰকাৰৰ চিত্ৰ চাম এটা চিত্ৰৰ নাম হৈছে গঠন চিত্ৰ আৰু এটা চিত্ৰৰ নাম হ'ব তোমাৰ ইলেক্ট্ৰন বিন্দু চিত্ৰ মনত ৰাখা ইলেক্ট্ৰন বিন্দু চিত্ৰ বুলি কম হৈছে
ইথান প্ৰথম আমি এলকেন বিলাকৰ এই চিত্ৰবিলাক চাম এলকেন কেইটাৰ নাম কি আছিল মিথেন ইথেন প্ৰপেন বিউটেন পেন্টেন হেক্সেন আৰু আছে হেপ্টেন আছে অক্টেন আছে ননেন আছে ডেকেন আছে তোমালোকে 6টা কাৰ্বন চালে বহুত হৈ যাব কাফি ইমান বেছি চাবা নাগে বেছি পণ্ডিত হলে ভাল নহয় ইথান প্ৰথম এলকেনটোৰ নাম কি মিথেন সংকেতটো CH4 কার্বন এটা আছে হাইড্রোজেন তার দুগুণ বেশি হয় 2 আৰু বেশি থাকব সেই কাৰণে সংকেত CH4 এতিয়া চোৱা মাজত এটা কোৱাছো মোক ইথান এটা কথা বিৰাট ইম্পৰ্টেন্ট মাথাটো খুলি চাবা কার্বন আৰু হাইড্রোজেন 4টা আছে সবতছে কম সংখ্যা কি কার্বন কম যায় আছে ইয়াক মাজত দিয়া হাইড্রোজেন কেইটা আছে 4টা হাইড্রোজেন আছে 4 ভাগে 4টা হাইড্রোজেন নেমে দিয়া দিলা হৈছে এখনি বুজি পাইছা কোনছে ইথান চাবা আজিৰ পৰা এটা কথা মনত ৰাখবা এটা কার্বনক 4টা বান্ধনী লাগে এটা কার্বনক কেইটা বান্ধনী লাগে 4টা বান্ধনী লাগে এতিয়া চোৱা এটো কার্বনৰ কিবা বান্ধনী আছে নেকি নাই তেন্তে আমি বান্ধনী বিলাক দিম 4টা বান্ধনী দিম আহাৰ মাজত এটা বান্ধনী আহাৰ মাজত এটা বান্ধনী আহাৰ মাজত এটা বান্ধনী আৰু আহাৰ মাজত এটা বান্ধনী আৰু এই চিত্ৰটোকে মই কম গঠন চিত্ৰ কাৰ গঠন চিত্ৰ মিথেনৰ গঠন চিত্ৰ ইথান মই ইয়াত ইলেক্ট্ৰন বিন্দু চিত্ৰটো আঁকি এই মিথেনৰ চাব এটো কাৰ্বন আছিল এটো হাইড্ৰোজেন এটো হাইড্ৰোজেন এটো হাইড্ৰোজেন এটো হাইড্ৰোজেন হৈ গৈছে এতিয়া চোৱা এটো বান্ধনী আছে এটা বান্ধনী মানে মই লাষ্ট ক্লাছত কৈছিলো কেইটা ইলেক্ট্ৰন দুটা ইলেক্ট্ৰন এইটো এতে এটা বান্ধনী আছে এতেও দুটা ইলেক্ট্ৰন এতে এটা বান্ধনী আছে এতেও দুটা ইলেক্ট্ৰন এতে এটা বান্ধনী আছে এতেও দুটা ইলেক্ট্ৰন এখনি বুজি পাইছা এতিয়া চাবা হাইড্ৰোজেনক দুটা ইলেক্ট্ৰন লাগব আৰু কাৰ্বনক 8টা ইলেক্ট্ৰন লাগব ইলেক্ট্ৰন বিন্দু চিত্ৰত খালি দুটাই কাম কৰিব লাগিব হাইড্ৰোজেনৰ বানাম দুটা কাৰ্বনৰ বানাম 8টা এটো হাইড্ৰোজেনে এই ইলেক্ট্ৰন নি ইয়াত দুটা ইলেক্ট্ৰন হল এটো হাইড্ৰোজেনে ইয়াৰ পৰা এটা ইলেক্ট্ৰন নি ইয়াত দুটা ইয়াৰ পৰা এটা ইলেক্ট্ৰন নি ইয়াত দুটা আৰু ইয়াৰ পৰা ইয়াৰ এটা ইলেক্ট্ৰন নি ইয়াৰ কেইটা হৈ গল দুটা আৰু কাৰ্বনে কেইটা বনাব 8টা কেনেকৈ চাবা 1 2 3 4 5 6 7 8 এইটো এটো হৈছে মিথেনৰ ইলেক্ট্ৰন বিন্দু চিত্ৰ পৰীক্ষাত আহে মিথেনৰ গঠন চিত্ৰ আৰু ইলেক্ট্ৰন বিন্দু চিত্ৰ আঁকি দিব এটা নেক্সট ক্লাছত আমি বাকি যিমান বিলাক এলকেন আছে এলকিন আছে আৰু এলকাইন আছে তাৰ আমি গঠন চিত্ৰ আৰু ইলেক্ট্ৰন বিন্দু চিত্ৰ চাম বিৰাট সহজ হয় একদম সহজ চেপ্টাৰ হয় গতিকে নেক্সট ক্লাছত লগ পাম আজিৰ কাৰণে এইখিনি আৰু ভিডিওটো চোৱাৰ বাবে আপোনালোকক সকলোকে মোৰ মনৰ ফালৰ পৰা ধন্যবাদ জনাইছো নেক্সট ক্লাছত আমি লগ পাম বাকিখিনি আৰু আপোনালোকে ভিডিও বিলাক শেয়াৰ কৰিব যিমানখিনি পাৰে কমেন্ট দিব আপোনালোকৰ কমেন্টৰ ফলত আমাৰ ভিডিও বিলাক কৰিবলৈ অলপ বল আহে ধন্যবাদ দিয়া